बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। अपनी सहसे अबलीर खंगबाद ধুপধৰার গলিয়ানপাৰাত পথ দুৰ্ঘটনাত নিহতৰ সংখ্যা চাৰিজনলৈ বৃদ্ধি পাইছে। ৰংজুলি চিকিৎসালয়ত আন দুজনৰ মৃত্যু হৈছে। গুৱাহাটীলৈ অনাৰ পথত আন এজনৰ মৃত্যু হৈছে। নিহত লোককেইজন আসাদ আলী, সফিউৰ হক আৰু আসাদুল ইছলাম। এতিয়াও উদ্ধাৰ হোৱা নাই নিহতৰ এজনৰ পৰিচয়। আল্ট্ৰা বাছ, বলেৰো আৰু স্কুটিৰ মাজত সংঘটিত হৈছিল এই মুখামুখি সংঘৰ্ষ। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছিল পথ দুৰ্ঘটনাটো। গুৰুতৰভাৱে আহত কেইজনক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ অনাৰ ব্যৱস্থা কৰা হৈছে। কিন্তু ইতিমধ্যে গুৱাহাটীলৈ অনাৰ বাটত এজনৰ মৃত্যুৰ খবৰো আহিছে আৰু নিহতৰ সংখ্যা চাৰিজনলৈ বৃদ্ধি পাইছে। ৰংজুলি চিকিৎসালয়ত আন দুজনৰ মৃত্যু হৈছে। গুৱাহাটীলৈ অনাৰ পথত আন এজনৰ মৃত্যু হৈছে। নিহত লোককেইজনৰ নাম পুনৰ কৈছোঁ, আছান আলী, সফিউৰ হক আৰু আসাদুল ইছলাম। কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই আন এজন নিহতৰ পৰিচয়। আমাৰ সাংবাদিক অৰূপ নাথ আছে ফোন লাইনত। অৰূপ নাথ, বিস্তৃতভাৱে জানিব বিচাৰিছো। হয় নিশ্চয়কৈ প্ৰাঞ্জল, ৰাতিপুৱাৰ ভাগত এটা দুৰ্ঘটনা সংঘটিত হ'ল। সকাব দুৰ্ঘটনা গোৱালপাৰা জিলাৰ ধূপধৰাৰ নিকটৱৰ্তী কুলিয়ানপাৰাত সংঘটিত হৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। আৰু 3খন বাহনৰ মাজত সংঘৰ্ষ হয়, বলেৰ' যাত্ৰীবাহী বাছ আৰু এখন স্কুটি। আৰু সেই দুৰ্ঘটনাৰ ফলতে এজন লোক যি বলেৰ'ৰ চালক আছিলে, চালকগৰাকী থিতাতে নিহত হৈছিলে আৰু বহু সময় ধৰি আচলতে চালকগৰাকীক উদ্ধাৰ কৰিব পৰা হোৱা নাছিলে, গাড়ীৰ ভিতৰতে ফঁচি আছিলে। আৰু তাৰপিছতে 10জনকৈ লোক আহত হৈছিলে, সংকটজনক অৱস্থা আছিলে কেইবাজনৰো। তাৰে চিকিৎসালয়ত, ৰংজুলি চিকিৎসালয়ত দুজনৰ মৃত্যু হৈছে আৰু আন এজন গুৱাহাটীলৈ নিয়াৰ পথত মৃত্যু হৈছে। আৰু মুঠ এই দুৰ্ঘটনাত নিহতৰ সংখ্যা চাৰিজনলৈ বৃদ্ধি পাইছে আৰু আহত এতিয়াও 6গৰাকী আছে। স্কুটি আৰোহী 2গৰাকী আছিলে, অতি সংকটজনক অৱস্থাত এতিয়াও আছে বুলি আমি জানিব পাৰিছোঁ। আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাটো, দুৰ্ঘটনাত 4জন নিহত হোৱাৰ বিপৰীতে 6গৰাকী লোক এতিয়া আহত অৱস্থাত চিকিৎসাধীন হৈ আছে। আৰু জানিব পাৰিছিলোঁ যে যিখন বলেৰ' ফকীৰগঞ্জৰ পৰা গুৱাহাটী অভিমুখলৈ গৈ আছিলে, দক্ষিণ হালমাৰাৰ পৰা, আৰু এই বলেৰ'খন তীব্ৰ বেগত আছিলে আৰু এই বলেৰ'খনে গৈ ৰং চাইডত গৈ পেলাই প্ৰথমে বাছখনৰ সৈতে মুখামুখি সংঘৰ্ষ হয়। আৰু বাছখনে যেতিয়া নিয়ন্ত্ৰণ হেৰুৱাই তেতিয়া কাষেৰে গৈ থকা স্কুটি যি আৰোহী আছিলে, স্কুটি আৰোহী মহতিয়া লৈ যায় আৰু খাল এটা দ খাৱৈত বাগৰি পৰে। আৰু তাৰ ফলতে এই সমগ্ৰ যি দুৰ্ঘটনাটো সংঘটিত হ'ল। আৰু দেখিবলৈ পোৱা গৈছে প্ৰাঞ্জল, গোৱালপাৰা জিলাখনত বিশেষকৈ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথে যিটো গৈছে, অতি তীব্ৰ গতিত গাড়ী যান বাহনসমূহ চলে, সেয়া আল্ট্ৰা বাছেই হওক, সৰু গাড়ীয়ে হওক, অতি তীব্ৰ গতিত চলে। আৰু যাৰ ফলত আচলতে সময়ে সময়ে এনেধৰণৰ দুৰ্ঘটনাবোৰ সংঘটিত হৈ আছে। লোকৰ যি হতাহতিৰ সংখ্যা সেয়া দিনক দিনে বৃদ্ধি হোৱা দেখিবলৈ পাইছে। আৰু আমি ৰাতিপুৱাই কৈছিলোঁ যে এই দুৰ্ঘটনাটোত অধিক লোক হতাহত হ'ব পাৰে, নিহতৰ সংখ্যা বৃদ্ধি হ'ব পাৰে। আৰু সেয়াই হ'ল আচলতে যিকেইগৰাকী আহত আছিলে আটাইকেইগৰাকীৰ অৱস্থা অতি সংকটজনক আমি জানিব পাৰিছিলোঁ। আৰু নামকেইটা ইতিমধ্যে আপুনি উল্লেখ কৰিছে, মই তথাপি এবাৰ ক'ব বিচাৰিম। আসান আলী বলেৰ'খনৰ চালক আছিলে, সফিউৰ হক আৰু আসাদুল ইছলাম, এই 2গৰাকী ৰংজুলি চিকিৎসালয়ত মৃত্যুমুখত পৰিছে। আন এগৰাকী হৈছে, তেখেতৰ নামটো এতিয়ালৈকে আমাৰ হাতত আহি পৰা নাই, গুৱাহাটীলৈ লৈ গৈছিলে, বলেৰ'ৰে আৰোহী আছিলে, গুৱাহাটীলৈ নিয়াৰ পথত এইগৰাকী লোকৰ মৃত্যু হৈছে। আন যিকেইগৰাকী আহত আটাইকে এতিয়া গুৱাহাটীত উন্নত চিকিৎসাৰ কাৰণে প্ৰেৰণ কৰা হৈছে বুলি আমি জানিব পাৰিছোঁ। প্ৰাঞ্জল, ধন্যবাদ ৰূপ এইখিনি তথ্যৰ বাবে। মনীষ সিসোদিয়াৰ জামিন অগ্ৰাহ্য কৰা হৈছে। উচ্চতম ন্যায়ালয়ত জামিন আবেদন অগ্ৰাহ্য কৰা হৈছে। সুৰা কেলেংকাৰীৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল মনীষ সিসোদিয়া। 26 ফেব্ৰুৱাৰীত গ্ৰেপ্তাৰ কৰিছিল CBI আৰু তেওঁ জামিন আবেদন কৰিছিল, কিন্তু সেই জামিন আবেদন অগ্ৰাহ্য কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। সুৰা কেলেংকাৰী গোচৰতেই গ্ৰেপ্তাৰ হৈছিল মনীষ সিসোদিয়া। 26 ফেব্ৰুৱাৰীত CBI গ্ৰেপ্তাৰ কৰিছিল, কিন্তু মনীষ সিসোদিয়াৰ জামিন অগ্ৰাহ্য কৰা হৈছে। উচ্চতম ন্যায়ালয়ত জামিন আবেদন অগ্ৰাহ্য হৈছে মনীষ সিসোদিয়া।
ইপিনে ক্ষিপ্ৰ গতিত আগবাঢ়িছে জুৰিয়াৰ আমদাদুল হত্যাকাণ্ডৰ তদন্ত চানমাৰী আৰক্ষী থানাত কেইবাগৰাকীও কিন্নৰ আমদাদুলৰ হত্যাকাণ্ডৰ সন্দৰ্ভত সোধপোছ কৰিছে আৰক্ষীয়ে আটকাধীন ৰাধাক ৰখা হৈছে পানবজাৰ আৰক্ষী থানাত জখলাবন্ধ আৰক্ষীৰ সহযোগত গুৱাহাটী আৰক্ষীয়ে আটক কৰিছিল ৰাধাক নগাঁৱৰ চলচলিৰ ৰাধাই ভাৰাতীয়া হিচাপে আছিল জখলাবন্ধাৰ গৌৰৱন্ধাত আৰক্ষীয়ে ৰাধাক নিশাই আটক কৰি সোধপোছ অব্যাহত ৰাখিছে পুনৰবাৰ আমি আপোনালোকক জনাইছো ক্ষিপ্ৰ গতিত চলিছে জুৰিয়াৰ আমদাদুল হত্যাকাণ্ডৰ তদন্ত চানমাৰী আৰক্ষী থানাত কেইবাগৰাকীও কিন্নৰ আমদাদুলৰ হত্যাকাণ্ড সন্দৰ্ভত সোধপোছ চলাই আছে আৰক্ষীয়ে আটকাধীন ৰাধাক পানবজাৰ আৰক্ষী থানাত ৰখা হৈছে জখলাবন্ধ আৰক্ষীৰ সহযোগতেই গুৱাহাটী আৰক্ষীয়ে আটক কৰিছিল ৰাধাক নগাঁৱৰ চলচলি ৰাধাই ভাৰাতীয়া হিচাপে আছিল জখলাবন্ধাৰ গৌৰৱন্ধাত আৰক্ষীয়ে ৰাধাক নিশাই আটক কৰি সোধপোছ অব্যাহত ৰাখিছে পুনৰ ৰাজ্যত লাভ জেহাদৰ ঘটনা নিজকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু নাবালিকাক পলুৱাই আনি ৰাজ্যৰ ৰোষত এজন বিশেষ সম্প্ৰদায়ৰ যুৱক আৰক্ষী থানাত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যি সময়ত বাল্য বিবাহক লৈ চৰকাৰ কঠোৰ হৈছে ঠিক সেই সময়তেই বটদ্ৰাৰ জাজৰী পানবাৰী গাঁৱৰ ঈদুল হুছেইন নামৰ যুৱকজনে নিজকে বৰা উপাধি বুলি চিনাকি দি নগাঁৱৰ এগৰাকী 14 বছৰীয়া হিন্দু নাবালিকাক পলুৱাই আনে যুৱকজনে নাবালিকাগৰাকীক জাজৰীৰ পানবাৰীৰ গাঁৱৰ মহত ডেকাৰ ঘৰৰ পৰিচয় দি নিজৰ লগত লৈ আনে ধৰা পৰা ভয়ত গাঁৱৰ এটা মূৰত এৰি দি মহত ডেকাৰ ঘৰলৈ যাবলৈ দি নিজেই আগবাঢ়ি যায় আনফালে নিশা এগৰাকী অচিনাকী যুৱতীক গাঁৱত প্ৰৱেশ কৰা দেখি এজন ব্যক্তিয়ে ছোৱালীজনীক পৰিচয় সোধপোছ কৰোঁতেই মহত ডেকাৰ ঘৰলৈ অহাৰ কথা উল্লেখ কৰে গাঁৱৰ লোকে নাবালিকাগৰাকীৰ পৰিয়ালক ফোন কৰাৰ লগতে বৰিবজাৰ আৰক্ষী পহৰা চকীত চমজাই দিয়ে দুয়োকে যি ঘটনাই সমগ্ৰ অঞ্চলজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ ইতিমধ্যে যুৱকজনক আৰক্ষীয়ে আটক কৰিছে এই ছোৱালী এজনী অচিনাকী ছোৱালী এজনী পাৰভেলি পানবাৰীত মানে ল'ৰা এইট আছিলে তাত থকা বিনিময়ত গাঁৱৰ ৰাইজে দেখিলে তাৰপৰা সোধপোছ কৰিলে ছোৱালীজনী খুলিলে ক'লে মহত ডেকা ঘৰত আহিছে তাৰপৰা আহোঁতে তাৰপৰা গম পাইছে যে মুছলমান ল'ৰা এটাই হিন্দু ছোৱালীজনী বৰা উপাধি বুলি কৈ পলুৱাই লৈ আহিছে তাৰপৰা ছোৱালীজনী মহত ডেকা ঘৰটো কেনেকৈ চিনি পালে তেখেতে ক'লে যে কি মহত ডেকা ঘৰত আগৰ পৰা সৰুৰ পৰা আইতা যাইতা আছে সেইটো কাৰণে তেখেতলোকৰ ঘৰৰ এড্ৰেছ দি পেলাই ছোৱালীজনী লৈ আহিছিলোঁ বুলি কৈছে তাৰপৰা যেতিয়া সম্পূৰ্ণ গাঁৱৰ মানুহখিনিয়ে গম পালে গম পাই ধৰিলে ধৰাৰ পিছত কিবা খান আছিলে কি নামটো নাজানো নামটো এইবিলাকৰ মনত ৰাখিব নোৱাৰি বাৰু কিন্তু এতিয়া তাক লৈ পেলাই গোটেই ৰাইজে ধৰিলে ধৰাৰ পিছত খবৰ দিলে আমাক খবৰ দিয়াৰ পিছত আমি আহি গোটেইখিনি পুলিচক যোগাযোগ কৰিলোঁ যোগাযোগ কৰি ঘৰৰ লগতো যোগাযোগ কৰিছোঁ যে তেখেতলোকৰ আহি পেলাই আপোনালোকৰ ছোৱালীজনীয়ে কি ব্যৱস্থা কৰে ল'ৰাজনৰ ওপৰত কি ব্যৱস্থা কৰে তেখেতলোক আহিছে আমি ভি ডি পি পিনৰ পৰা তেনেকৈ কৰি পেলাই তেখেতলোকক ফোন কৰি ল'ৰাজনৰ ঘৰ ক'ত বুলি ল'ৰাজনৰ ঘৰ পাঘালি পানবাৰী জাজৈ মুছলমান গাঁৱত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাজাৰ ডেম ষ্টপ চানমাৰী আৰু